তুমি ৰোৱা নাহৰৰ পুলিটোত ময়ো পানী দিব আৰম্ভ কৰিছোঁ। কিজানিবা সেই নাহৰৰ সৌন্দৰ্যই তোমাৰ ঘৰৰ পদূলিটো ৰঙীন কৰি তোলেই। তোমাক লৈ মোৰ কোনো অভিযোগ নাছিল, আছিল মাত্ৰ মোৰ অতীতক লৈ। অতীতক বিশ্লেষণ কৰা ইচ্ছা গৈছিল, কিন্তু তোমাৰ সন্মুখত নীলাজী বনৰ দৰে সেমেকি উঠিছিল মোৰ চকু। সপোনবোৰ সাঁচি ৰাখোঁতে ৰাখোঁতে তাতেই ঘূণে ধৰিব যেন লাগে। মোৰ সপোনবোৰ যদি আমাৰ সপোন কৰি লওঁ, হয়তো মকৰাই জাল গুঠিবলৈও সুবিধা নাপায়। ফৰকাল আকাশত যিদৰে ৰামধেনুৰ প্ৰদৰ্শনে আকাশখন চানি ধৰে, তেতিয়া সিক্ত বুকুত তোমাৰ উপস্থিতিয়ে সাতোৰঙি আশাৰ দস্তাবেজ কঢ়ে।